नमस्कार, मैं आपनालोकर बाबे आजि लै आहिछो सुजी लारू बनुवा रेसिपी। आपनालोक सकलोए ए रेसिपीटो जाने तथापि मैं केनेके बनाओ हेया आपनालोकक देखाबोले बिचारिछो। गतिके भिडियोटो चाइ थाकक आरो केने पाले मक जनाबो। आरो एया मैं लारू बनाबोले लैछो नारिकल रुकि लैछो। एनेके नारिकल दुटा नारिकल आछे मिडियाम साइजर। এয়া ধুনীয়াকৈ মই ৰুকি লৈছোঁ গোটেইখিনি। আৰু দুটা নাৰিকল ইউজ কৰিছোঁ, যিমান পৰিমাণৰ আপোনালোকে বিচাৰে। আৰু এই কাপটোৰে দি দিম এক কাপতকৈ কম চুজি। এইটোত একাপ যদি ভৰ্তিকৈ দিওঁ এপোৱাতকৈ বেছি হ'ব, গতিকে মই কমাই দিছোঁ। আৰু এইটো এপোৱাতকৈ অকণমান বেছি ধৰে। এই টেমাটোৰে আমি আচলতে চাউল যোগাত ব্যৱহাৰ কৰোঁ। আৰু এইটোৰে আমি মই অকণমান পৰিমাণটো কমাই দি ইয়াতে চেনি দিম। এই টেমাটোৰে দুটেমা মই চেনি দিম। ইয়াতে চেনিখিনি মই মিক্স কৰি দিলোঁ, ঢালি দিলোঁ ইয়াতে। আৰু এতিয়া গোটেইখিনি মিক্স কৰিম। গোটেইখিনি ভালদৰে আগতীয়াকৈ নাৰিকলৰ লগত যদি এনেকৈ সানি লোৱা হয় তেতিয়াহ'লে চেনিখিনি সোনকালে গলি যায় আৰু সোনকালে নাৰিকলখিনি ভজাও হয়। আৰু এনেকৈ অকণমান সৰু হৈছে পাত্ৰটো, তথাপি একো নাই, ইয়াতে কৰিম। আৰু বেলেগ এটা পাত্ৰ মই নষ্ট নকৰোঁ। এইখিনি কিছু সময়ৰ বাবে এনেকৈ মঠি মঠি ভালদৰে চেনিখিনি মিহলি কৰি ল'ম। আৰু 10 মিনিটমান সময়ৰ কাৰণে ৰাখি দিম। 10 মিনিটমান সময় থৈ দিলে চেনিখিনি এই নাৰিকলৰ লগত মিক্স হৈ যাব, চেনিখিনি ধুনীয়াকৈ গলি ৰস ওলাই যাব। আৰু আপোনালোকে নথলেও কথা নাই, ডাইৰেক্ট ভাজিব পাৰিব কেৰাহী এখনত চেনি আৰু নাৰিকল দি, কিন্তু এনেকৈ থলে ভাল। এতিয়া মই কেৰাহী এখন লৈছোঁ। এয়া গৰম কেৰাহীখনত মই ঢালি দিছোঁ চুজিখিনি। চুজিখিনি মই ভাজি ল'ম। প্ৰথমে ভাজি লৈ এখন পাত্ৰত বেলেগকৈ থৈ দিম। আৰু চুজিখিনি তেতিয়ালৈকে ভাজিব লাগিব যেতিয়ালৈকে ইয়াৰ কেঁচা গোন্ধটো নাযায়। আৰু কিছুমানে বহুত সময় ভাজি ভাজি একেবাৰে মুৰমুৰীয়া কৰি পেলায়। এনেকুৱা কৰিলে কি হয়, লাৰুকেইটা খাবলৈ সোৱাদটো নষ্ট হৈ যায়, বেছি শুকান শুকান হৈ যায়। গতিকে চুজিখিনি তেতিয়ালৈহে ভাজিব যেতিয়ালৈ আপোনাৰ কেঁচা গোন্ধটো নোহোৱা হৈ নাযায়। আৰু অকণমান হাতেৰে চুই চালে আপোনালোকে গম পাব। এয়া চুজিখিনি মই থালত বাকি থলোঁ। আৰু এতিয়া এই নাৰিকলখিনি দেখিছেনে, 10 মিনিট পিছত কি ধুনীয়াকৈ ৰসখিনি ওলাই আহিছে। চেনিখিনি গলি এনেকৈ ৰসটো ওলাই আহিছে ইয়াৰ পৰা, অৰ্থাৎ আমাৰ চেনিখিনি মিক্স হৈ গ'ল। ইয়াত এটাও চেনি দানা নাই। আৰু এতিয়া কি হ'ব, যেতিয়া আমি ভাজিম খুব সোনকালে ভজা হ'ব, খুব সোনকালে নাৰিকলখিনি বাইণ্ডিঙত আহি যাব। গতিকে বলক এতিয়া আমি নাৰিকলখিনি ভাজিবলৈ আৰম্ভ কৰোঁ। আৰু তাৰ আগতে মই অন্য এটা লাডু ৰেচিপিৰ কাৰণে মই ইয়াতে অকণমান এনেকৈ নাৰিকল মই থৈ দিছোঁ। এইটো বেলেগ এটা ৰেচিপিৰ কাৰণে মই থৈছোঁ। বাকীখিনি মই ইয়াতে এতিয়া কেৰাহীত দি দিলোঁ। আৰু এতিয়া ইয়াক ভাজি থাকিম কিছু সময়। ভাজিম প্ৰথমে, আৰু ফ্লেমটো একেবাৰে কম ৰাখিছোঁ মই, আপোনালোকেও কম ৰাখিব। বেছি হাই ফ্লেমত দিলে বা মিডিয়ামত যদি দিয়ে সোনকালেই নাৰিকলখিনি ৰঙা পৰি যাব। আৰু অকণমান নাৰিকল ৰঙা হোৱা মানে আৰু জানে গ'লেই আৰু গোটেইখিনি ৰঙা হৈ যাব, পিছত কালাৰটো চেঞ্জ হৈ যাব। গতিকে বগা কৰি ৰাখিবলৈ হ'লে ইয়াক একেবাৰে ল' ফ্লেমত আপোনালোকে ভাজিব। অকণমান সময় এৰি দিম এনেকৈ। এতিয়া আকৌ এবাৰ লৰাই দিছোঁ। এয়া চেনি লাহে লাহে থিকনেছটো বাঢ়ি আহিছে, নাৰিকলখিনি ভজা গৈ আছে। আৰু এনেকৈ আমি তেতিয়ালৈ ভাজিম যেতিয়ালৈ নাৰিকলখিনিয়ে কেৰাহীটো এৰি নিদিয়ে। আৰু এতিয়া ইয়াতে দি দিম ইলাইচি দুটা। দুটা ইলাইচি মই ভিতৰৰ গুটিখিনি একেবাৰে ফালি উলিয়াই লৈ ইয়াত দি দিছোঁ। আপোনালোকে ইলাইচি পাউডাৰ ইউজ কৰিব পাৰিব। আৰু এতিয়া দেখিছেনে কি ধুনীয়া হৈছে। এয়া কেৰাহীখন
এৰিব লৈছে, মানে নাৰিকলখিনি এতিয়া লাহে লাহে বাইণ্ডিঙৰ ফালে আহিছে, কিন্তু এতিয়াও ঢিলা হৈ আছে, এতিয়াও নমাবলৈ হোৱা নাই। আৰু অকণমান সময় আমি ভাজি ল'ম। এতিয়া দি দিম মই কৰ্পূৰ। কৰ্পূৰৰ এনেকুৱা টেবলেট পায় সৰু সৰু, এই টেবলেট মই এটা দি দিম। এইটো একেবাৰে পাতল, বহুত মোটা টেবলেটটো নহয়, গতিকে বেছি হৈ নাযায়। এইখিনিত দিব পাৰি এইখিনিমান কৰ্পূৰ দিলে চেণ্টটো ভাল হয় লাড়ুখিনিত, আৰু লগতে ইয়াক বগা কৰিও ৰাখে তেনেকৈ কয় আমাৰ আইতাহঁতে। মই ইমান নাজানো, কিন্তু মই লাড়ু আজি প্ৰায় কেইবছৰমানৰ পৰা মই নিজেই বনাই আছোঁ যিহেতু ঘৰত, কথাটো নোহোৱা নহয়। টেষ্টটোতো হয়েই, চেণ্টটো ধুনীয়া হয়, আৰু লগতে লাড়ুখিনি মানে লং লাষ্টিং হয় আৰু ভাল হয় কৰ্পূৰ দিলে। আৰু ইয়াতে এতিয়া চুজিখিনি দি দিম। কেৰাহীৰ পৰা নাৰিকলখিনি এৰিবলৈ লৈছে, গতিকে তাত চুজিখিনি দি এতিয়া ভালদৰে মিক্স কৰিলোঁ। আৰু এখন পাত্ৰত, কাঁহী এখনত এনেকৈ উলিয়াই ল'লোঁ। এতিয়া এইখিনি আমি লাড়ু বনাম। আৰু মই লৈছোঁ অকণমান গাখীৰ লগত, কাৰণ বহুত গৰম আছে, হাতখন পুৰিলে এই গাখীৰখিনি হাতত ঘঁহি ল'ম। পানী দিলে বেয়া হৈ যায় টেষ্টটো, সেইকাৰণে গাখীৰ হাতত ঘঁহি ল'ম যদি হাতখন বেছিকৈ পুৰে। আৰু এতিয়া গৰমক গৰমেই জলদি জলদি এইখিনি এনেকৈ বান্ধি ল'ব লাগিব লাড়ুখিনি, নহ'লে কিন্তু বেয়া হ'ব, কাৰণ চুজি লাড়ু খুব সোনকালে টান হৈ যায়। আৰু বতাহটো যেতিয়া লাগি থাকে ইয়াৰ মানে ড্ৰাই হৈ যাব বেছিকৈ, তেতিয়া বান্ধিবলৈ অসুবিধা হ'ব। আৰু এটা ট্ৰিক আছে আপোনালোকক, যদি এনেকৈ লাড়ু বান্ধি থাকোঁতে নাৰিকল হওক চুজিৰ হওক যদি বেছি শুকান হৈ যায়, তেতিয়া আপোনালোকে কেঁচা গাখীৰ সানি কৰিব পাৰে। এয়া চাওক কি ধুনীয়া হৈছে লাড়ু।